नमस्कार मैं जबा राजनैतिक नेता क्यों दुर्नीतिमुक्त नहय राजनैतिक नेता बुलिले आपुनार मूर मनलै आहे कोटि कोटि टकार पहाड़ तथा अगाध सम्पत्तिर अधिकारी एगराकी व्यक्तिर मुख किन्तु क्यों दुई एगराकी व्यक्तिक बाद दि प्रायबुर राजनैतिक नेतार कथा मनलै आहे विशाल सम्पत्तिर अधिकारी हिसाबे नेता मंत्री विधायक सकल निका नहय बुली अभिजुक उत्थापित होय थका देखिबोलै पुआ जाय कुने करे हे अभिजुक कियो करे आमी नकरुने जेतियाय मंत्री बा विधायक एगराकी दुर्नीतिर होयते लिप्त होवार खबर पाउ आमी खंगत टिंगिरि तुला हौ गाली पारु गाली खपनिरे थका हरका करू राति पुआर परा निखा लैके जनप्रतिनिधि तथा राजनैतिक नेतार घरत सहाय बिचारी दीघलिया शारी थाके जनतार केतियाबा जदि कोनोबाय घरर तुलनी बियाखनर बाबे आर्थिक अनुदान बिचारी गैछे केतियाबा आको कोनोजने घरर डांगर बियाखनर बाबे सहाय बिचारी जाय जेतियाय समस्या हय आर्थिक असुविधा हय बेमार आजार हय तेतियाय आमी जाउ जनप्रतिनिधिर काखलै आशारे जनताय बाद चाय जनप्रतिनिधिर मुखलै तेउलुकर सहाय बिचारी आमी जाउ किन्तु एगराकी जनप्रतिनिधि तथा एगराकी मंत्री विधायकर दरमहार टका केटारे सकलके सहाय करातो सम्भव ने तेउलुके सहाय करिबोलै सकलके सकलुए बिचरार दरे अन्यान्य पुजि पायने মাজতে বিধানসভাত একাংশ বিধায়কৰ দ্বাৰা এটা প্ৰস্তাৱ উত্থাপিত হৈছিল যে জনপ্ৰতিনিধিসকলক উৎসৱ পাৰ্বণত আনক সহায় কৰিবলৈ অন্যান্য পুঁজি দিব লাগে এতিয়া প্ৰশ্ন হয় লাখ লাখ টকা দি আপোনাক আপোনাৰ বিপদত সহায় কৰা জনপ্ৰতিনিধি গৰাকীৰ দৰমহা কিমান আমাৰ ৰাজ্য আমাৰ মুখ্যমন্ত্ৰী গৰাকীৰ মাহিলী দৰমহা 1,25,000 টকা কেবিনেট মন্ত্ৰী গৰাকীৰ দৰমহা 1,10,000 টকা রাজ্যিক মন্ত্রীর দরমহা 1,00,000 টাকা আর এগারী বিধায়কর দরমহা 80,000 টাকা এইখিনি টকারে সম্ভব নে লাখে লাখে টাকা দিয়ে সহায় করা সম্ভব জানো এইবর উপরেও আন আন সংগঠন বিহু পূজার চান্দা থাকে এতিয়া পূজার বতর কোভিড প্রটোকল মানি দুর্গাপূজা অনুষ্ঠিত হয়েছে রাজ্যত অনাম্বর তথা জাক জমকতা বিহীন এইবারের পূজা কিন্তু সম্পূর্ণ আধ্যাত্মিকতাৰে পালন কৰা হৈছে এইবাৰৰ দুৰ্গাপূজা হয়তো এইবাৰ নেতা মন্ত্ৰীৰ চান্দা অবিহনে অনুষ্ঠিত হৈছে দুৰ্গাপূজা এনেকৈও ৰাজ্যত অনুষ্ঠিত হ'ব পাৰে বা আমি পালন কৰিব পাৰো দুৰ্গাপূজা বা অন্যান্য অনুষ্ঠান আহক এই পূজাতে আমি পণ লওঁ সকলোৱে জনপ্ৰতিনিধিৰ পৰা কোনো ব্যক্তিগত আৰ্থিক অনুদান নলওঁ ব্যক্তিগত সহায় বিচাৰি না যাও নেতা মন্ত্ৰীৰ কাষলৈ নহলে আমি কেতিয়াও দুৰ্নীতি কৰাৰ বাবে গালি পাৰিব নোৱাৰিম জনপ্ৰতিনিধি তথা ৰাজনৈতিক নেতাক দুৰ্নীতি কৰি অগাধ সম্পত্তিৰ পাহাৰ বনাই আপোনাক আপোনাৰ প্ৰয়োজনত 1 টকা প্ৰদান কৰি 100 টকা তেওঁ পকেটত ভৰালেও আমি একো মাত মাতিব নোৱাৰিম কাৰণ তেওঁ ক'ব দিবলৈ হলে আমি ল'বই লাগিব আপোনালোকে ভুল নুবুজিব আমি কোনো নেতা বিধায়কৰ সপক্ষে ক'ব বিচৰা নাই আমি ক'ব বিচাৰিছোঁ আপুনি মই বিচাৰি থকা দুৰ্নীতিমুক্ত সমাজখন গঢ়াৰ কথা আমি বিচৰাৰ দৰে এখন নিকা সমাজ কিন্তু আমিয়েই গঢ় দিব লাগিব পণ লওক ব্যক্তিগত সহায় বিচাৰি নাযাওঁ কোনো জনপ্ৰতিনিধিৰ কাষলৈ ব্যক্তিগত স্বাৰ্থ সিদ্ধিৰ বাবে আমি টকা নোলোৱাৰ পণ কৰিব লাগিব আৰু তেতিয়াই কোনো নেতা মন্ত্ৰী দুৰ্নীতিৰ সৈতে জড়িত হলেই আমি সদম্ভে আঙুলি টুৱাই দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিব পাৰিম নহলে আমি কেতিয়াও কেৱল নেতা মন্ত্ৰীকেই দুৰ্নীতি কৰা বুলি দোষাৰোপ কৰিব নোৱাৰিম যেতিয়ালৈ আমি নিজে নিকা নহওঁ ধন্যবাদ